কথাটো হৈছে আফতাবউদ্দিন মোল্লা ডাঙৰীয়া যিখিনি কথা কৈছে তেওঁ নিজেই স্বীকাৰ কৰিছে যে ভুল কৰিছে, তেওঁ ক্ষমা বিচাৰিছে। এজন যিকোনো দলৰে হওক, আমাৰ কংগ্ৰেছৰ লগত কোনো এলায়েন্স নাই, কোনো হেৰি নাই, যিকোনো বিধায়ক বুলি নহয়, যিকোনো বিধায়কে যদি কোনোবা এটা কথা ভুলকে কয় আৰু তেওঁ যদি ক্ষমা বিচাৰিলে, তাৰপিছত আৰু তাক গ্ৰেপ্তাৰ কৰাৰ প্ৰয়োজনীয়তা আছে বুলি মই নাভাবো। এজন জনপ্ৰতিনিধিয়ে মুখেদি কিবা কথা ভুলকে ক'ব পাৰে, কৈ যদি ক্ষমা বিচাৰি লয়, তেওঁ কথাখিনি ভুল কৰিছে, তেওঁ ক্ষমা বিচৰাটো ইমান বেছি কথা নহয়, আৰু ভালকে ক্ষমা বিচাৰিব লাগে। আৰু ক্ষমা বিচাৰাৰ পিছত গ্ৰেপ্তাৰ কৰাটো গভৰ্ণমেণ্টৰ অলপ লাগিছে যেন, আফতাব মোল্লা নাম এইকাৰণে কৰি আছে নেকি। কিন্তু মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় আজি স্পষ্টকৈ উল্লেখ কৰিছে যে যদিও বা তেওঁ ক্ষমা বিচাৰিছে, আইনৰ দৃষ্টিত ক্ষমা তেতিয়াহে হ'ব যেতিয়া আইনী প্ৰক্ৰিয়াৰ মাজলৈ সোমাই যাব, আৰু তাৰপিছতে বিষয়টো আইনী প্ৰক্ৰিয়াৰ মাজলৈ যিহেতু সোমাই গৈছে ক'বলৈ বহুত কথা আছে। মুখ্যমন্ত্রী নিজেই বহুত কথা কৈ দিয়ে, এনেকুৱা কথা বহু এটা কমিউনিটিক চাচিল্য কৰি তেওঁ বহু কথা কৈছে, এনেকা নহয়, তেওঁ মিয়া সম্পৰ্কে যেনেকা উচ্চতাচিল্য কৰি বহু কথা কৈছে, তেওঁলোকে কৃষি হেৰিত আপোনাৰ বেছিকে বীজ সোমাই দিয়ে কোৱাৰ বস্তু, তেওঁ নিজেও বহুত মন্তব্য কৰিছে। আজি মুখ্যমন্ত্ৰী বুলি তেওঁ আইন হাতত লৈ ল'ব সেইটোতো নহ'ব, তেওঁ প্ৰথমতে বিধায়ক, তাৰপিছত মুখ্যমন্ত্ৰী, তেওঁ আমাৰ হাউচৰ লিডাৰ, 126 জন বিধায়কৰ নেতা মুখ্যমন্ত্ৰী, তেওঁ এইটো বিবেচনা কৰিব লাগে। এজন বিধায়কে ভুলকে কয়, কৈছে যদি ক্ষমা বিচাৰিছে তেতিয়াহ'লে তেওঁ গ্ৰেপ্তাৰ কৰিব নালাগে। কিন্তু যদিহে বাৰে বাৰে এনেধৰণৰ ঘটনা সংঘটিত হয়, ছেকেণ্ড টাইম হ'লে গ্ৰেপ্তাৰ কৰক, আপত্তি নাই। ছেকেণ্ড টাইম যদি আফতাব মোল্লা ডাঙৰীয়া এনেকা আকৌ ছেইম কথা ৰিপিট কৰে তেতিয়াহ'লে গ্ৰেপ্তাৰ কৰক। প্ৰথম পৰ্যায়ে তেওঁ ভুল কৰি কোৱাৰ পিছত তেওঁ যদি ক্ষমা বিচাৰিছে তেতিয়াহ'লে তেওঁ গ্ৰেপ্তাৰ কৰিব নালাগে। মুখ্যমন্ত্ৰীয়ে এনেধৰণৰ বহুত কথা কৈছে, তেওঁক কোনে গ্ৰেপ্তাৰ কৰিব। বৰবীণ ডাঙৰীয়া, কিন্তু কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি ৰাণা গোস্বামীয়ে এটা কথা ফোনত এই বুলেটিনতে কিছু সময়ৰ পূৰ্বে স্পষ্টকৈ উল্লেখ কৰিছে যে AIDF প্ৰধান ভোটৰ দিন আছে বোলে, বিভিন্ন ধৰণৰ সময়ত এনেধৰণৰ বিতৰ্কিত মন্তব্য কৰা, সাম্প্ৰদায়িক মন্তব্য কৰে, কিন্তু ব্যৱস্থা গ্ৰহণ কৰা নহয়। এজন মানুহক, কোনো এজন মানুহকো গালি পাৰা নাই, তেওঁ অকল এটা কথা কৈছে যে যিখিনি মানুহ ড্ৰাগছ খায়, মদ খায়, মহিলাৰ লগত দেখিলে উৎপীড়ন কৰে, এইবিলাকৰ সুধৰণি দিছে, এজ এ ছ'চিয়েল ৰিফৰ্মাৰ কৈছে মানুহখিনি ঠিক হ'ব লাগে, আৰু তেওঁ এজন আলিম, তেওঁ জুনিয়ৰ প্ৰেচিডেণ্ট, সেইকাৰণে তেওঁ কৈছে মানুহখিনি ৰেক্টিফাই কৰিছে, তেওঁতো সমাজৰ ভালৰ কাৰণে কাম কৰি আছে, তেওঁ বাল্য বিবাহৰ বিৰুদ্ধে যুঁজ দি আছে, তেওঁ আপোনাৰ কি কয় বাৰ্থ কণ্ট্ৰলৰ কাৰণে তেওঁ যুঁজি আছে, জন্ম নিয়ন্ত্ৰণ কৰিব কেনেকৈ লাগে সেইখিনি লৈ তেওঁ কৈ আছে, মদৰ এগেইনষ্টত, জুৱাৰ এগেইনষ্টত, ড্ৰাগছৰ সেইখিনি যদি মহিলাক যদি অপমান বুলি ভাবে ৰাণা গোস্বামীয়ে, তেওঁ মূৰ ক'ব লগা একো নাই। আৰু তেওঁ যদি ভাবে আজমল চাহেবে কোনোবা মানুহ এজনক, এজন নন মুছলিম, মই কৈ আছো একেবাৰে খোলাকে কৈ আছো, কোনো এজন হিন্দু মানুহক কোনোবা গালি দিছে, মানুহক ধৰ্মবাদ দিয়ক, গালি দিছে, কোনোবা বেয়া কথা কৈছে, তেতিয়াহ'লে আমি চেলেঞ্জ কৰি আছো, অপেন চেলেঞ্জ কৰি আছো, মই কালিও চেলেঞ্জ কৰিছো, আজিও কৰি আছো। আজমল চাহেবে আজিলৈকে আন ধৰ্মৰ মানুহক সন্মান দিয়ে, শ্ৰদ্ধা কৰে, তেওঁলোকে যেতিয়া তেওঁলোক যে আন ধৰ্মৰ মানুহক মনত আঘাত দিব নালাগে, আমাৰ কোৰবানীৰ ব্যৱস্থা গৰু বাদ দিও বেলেগ বস্তুৰ আছে, তেতিয়া এই কংগ্ৰেছসকলে কৈছিল ৰাজমল চাহেবে গৰু খোৱা বন্ধ কৰি আছে অসমত, সংস্কৃতিৰ কাৰণে, অসমখনে আগুৱাই লৈ যোৱাৰ কাৰণে, অসমৰ ইকনমিৰ কাৰণে ৰাজমল চাহেবে যুঁজি আছে, তেওঁৰ ওপৰত ৰাণাৰ নিচিনা মানুহে কথা ক'ব নালাগে। মিয়াৰ ভৰিৰ পানী খাব লাগিব এনেধৰণৰ এটা মন্তব্য কৰাৰ কিন্তু মনত পৰে নাই, তেওঁৰ কথাটো ৱৰ্ক কালচাৰ ঘূৰাই আনৰ কাৰণ, তেওঁ কৈছে যিবিলাক মানুহে, তেওঁ কোনো হিন্দু মুছলমান বুলি কোৱা নাই, কৈছে যিসকল মানুহে আমি মিয়াক লৈ তুচ্ছ তাচ্ছিল্য কৰোঁ, মিয়াৰ হেৰি বুট নালাগে, মিয়ালৈ তুচ্ছ তাচ্ছিল্য কৰোঁ, তেওঁলোকে যেনেকৈ কাম কাজ কৰি আছে, কৃষি কাম কৰি আছে, এগ্ৰিকালচাৰে হওক, বিল্ডিং কনষ্ট্ৰাকশ্যন কোম্পানীৰে হওক, যেনেকা পৰিশ্ৰম কৰি আছে শ্ৰমজীৱী, তেওঁলোকে আৰ্ণিং কৰি আছে, পঢ়া শুনাতো তেওঁলোকে আগুৱাই গৈ আছে, আমি এই মানুহখিনিৰ ভৰিৰ পানী খাব লাগিব, এনেকা নিজ কৈছে, আমি ৱৰ্ক কালচাৰ ঘূৰাই আনৰ কাৰণে তেওঁ কৈছে, তেওঁৰ ইণ্টেনশ্যনটো কি, তেওঁ কোনোবাক অপমান কৰাৰ কাৰণে কোৱা নাই, তেওঁ এই কথাটো কৈছে যাতে কোনো অৱস্থাৰে আমাৰ অসমৰ ৱৰ্ক কালচাৰ যদি ঘূৰি আহে
অভারঅল এই যে অসমৰ অল কাস্ট কমিউনিটিৰ মাজত তেতিয়া সম্ভাৱনা গৈ যাব এই কাৰণে কথাটো কৈছে। আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।